নিজৰে ভুল জানে না মই মানে পাপ লাগি এনে মই আহো বাৰু আপোনালোকৰ একদম কোনো মানে নাই বহুত দূৰ দূৰ তক আৰু এতিয়া কি হয় তেতিয়া হলে মই বনাম যদি বহুত টান হয় তেতিয়া হলে Hello beautiful people, good morning. Aritya, I'm going to talk to you today. I'm going to talk to you today. And I'm going to talk to you today. I'm going to talk to you today. I'm going to start the video. I'm going to start the video today. I'm going to start the video. এটো মোৰ বডিগাৰ্ডটো ভাইটি আহিছে লগত আৰু আজি বহুত খোজকাঢ়িলোঁ ই কোনোদিন নাহে নে মই আহোঁ বাৰু আপোনালোকে যদি মোৰ ইনষ্টাগ্ৰামত আছে তেতিয়াহ'লে গম পাব মই ৰাতিপুৱা গুড মৰ্ণিং দি দিওঁ তাতে আৰু ভাইটিয়ে কৈছিল 4টা বজাত উঠিম বুলি কিন্তু আমি 4:30টাতে উঠিলোঁ সিও 4:30টাতে উঠিছে বাৰু আৰু ই কোনোদিন এনেকৈ খোজকাঢ়িব নাহে আৰু মইতো আহিয়ে থাকোঁ আপোনালোকে যদি মোৰ ইনষ্টাগ্ৰামত আছে তেতিয়াহ'লেতো গম পায়ে আৰু সি ক'লে সেইকাৰণে কালি ময়ো উঠিম বা এনেকৈ আৰু সেইকাৰণে আহিলোৱে আৰু আহি থকাৰ কাৰণে অকণমান দূৰত আহিবৰ কাৰণেও মোৰ সুবিধা হয় আৰু আজি খোজকাঢ়িছোঁ বহুত খোজকাঢ়িছোঁ এতিয়া ভাগৰো লাগিছে এখৰ বাবে আৰু বহুত বাকী আছে কমেও 10 মিনিটৰ বাট এটা আছে আৰু মানে বহুত জোৰে জোৰে খোজকাঢ়িলেহে 10 মিনিট এনেই 10 মিনিট নহয় বাৰু 15-20 মিনিটমান লাগিব নহ'ল 20 মিনিটমান লাগিবই আৰু ঠিক আছে এতিয়া গৈ থাকোঁ আৰু বৰষুণো পৰিছে দেখিছেনে নাই বৰষুণ পৰিছে ঠিক আছে গৈ থাকোঁ এনেকৈ খোজকঢ়াৰ ফলত আমাৰ দেহাটো সুস্থ হৈ থাকে লগতে বহুত কথাৰ কাৰণে ভাল হয় আৰু এতিয়াতো আমি ধৰা লকডাউনৰ কাৰণে ক'তো যাব নোৱাৰোঁ কাৰণ আমাৰতো একো কাম নাথাকে কাম নাথাকিলে ঘৰৰ পৰা যাব নিদিয়ে আৰু এনেকৈ ঘৰত সোমাই সোমাই থাকিলে মই মানে মনটোও ভাল নালাগে কিবা লাগি থাকে সেইকাৰণে ৰাতিপুৱা এনেকৈ খোজকাঢ়িলে দেহৰ লগতে মনটোও ভালে থাকে লগতে সুস্বাস্থ্যৰ গৰাকীও হ'ব পাৰি আৰু বিশেষ কথা কৈ নাথাকোঁ এতিয়াখিনি মানুহ নাই কাৰণেহে কথা কৈছোঁ আপোনালোকক গোটেই ৰাস্তাটো দেখুৱাই দিওঁ একদম কোনো মানুহ নাই বহুত দূৰ দূৰ তক আৰু এতিয়া ঘৰ যাওঁ তাৰপাছত আপোনালোকক লগ পাই আছোঁ আৰু এয়া চাওক বৰষুণ পৰি আছে আৰু বহুত সময় নাই বাৰু ঘৰ পামেই আৰু ভিডিঅ' কৰি থাকোঁতে মোক ভাইটি এৰি থৈ গ'ল তাকে দৌৰি গৈছোঁ এয়া ঘৰ পালোঁ আহি ঘৰ পালোহি আৰু আপোনালোকে ভাবিব পাৰে মোৰ এয়া খাওঁ ওলাইছে বুলি কিন্তু নহয় আৰু বৰষুণৰ পানী মৰ্ণিং ৱাক কৰি আহি এনেই অকণমান চোফাখনতে ভাগৰ দিছিলোঁ আৰু মোৰ টোপনিয়া আহি গ'ল আৰু এতিয়াই মই মুগা ধুই আহিছোঁ আৰু এতিয়া মই ৰাতিপুৱা খাব ওলাইছোঁ ৰুটি অকণমান গাখীৰ দি লৈছোঁ আৰু এইটো কল এতিয়া ৰুটি আৰু কল খাওঁ আৰু প্ৰথমতে মই মুখখন ধুই আহিয়ে খাইছোঁ গৰম পানী এগিলাচ আৰু মানে ৰাতিপুৱা গৰম পানী খাব লাগে বুলি জানো কিন্তু মানে মই এইকেইদিন খাই আছোঁ আৰু কিন্তু আকৌ মাজতে মোৰ বাদ দিয়াও যায় তেনেকুৱা হৈ থাকে বাৰু যি নহওক এতিয়া মই ৰুটি খাই লওঁ আৰু মই কিমান ঘণ্টা হ'লোঁ জানেনে গলটো বিষাই গৈছে মোৰ সেই চোফাৰ এইখিনি ওখ থাকে যে সেইখিনি মূৰটো দি কিনে শুইছিলোঁ সেইকাৰণে এঘণ্টা 30 মিনিটমান শুইছোঁৱেই এতিয়াতো 8:15 হৈছে আৰু এইকেইদিন মই এই ডেইলি ভিডিঅ' কৰিম বুলি ভাবিছোঁ আৰু আপোনালোকেও কৈ থাকে আপোনালোকৰ মানে এইটো কি কয় আপোনালোকৰ আশীৰ্বাদতে মানে আপোনালোকৰ মানে কমেণ্টবোৰতে মই বহুত উৎসাহ পাওঁ আৰু সেইকাৰণে এনেকৈ ডেইলি ব্লগ কৰিবৰ কাৰণে ট্ৰাই কৰিছোঁ ঠিক আছে বাৰু ভিডিঅ'টো অফ কৰি দিওঁ নহ'লে মোৰ খাবলৈ আজি লাগে ন হেল্ল' বিউটিফুল পিপুল এতিয়া ভাত পানী খাই আজৰি হ'লোঁ এতিয়া মানে দেৰিও হ'ল বাৰু ভাত পানী খোৱা আৰু আজি ভাতৰ লগত আছিলে মিছা মাছ বাৰু কোনে কোনে খাই ভাল পায় কমেণ্ট কৰি জনাবচোন আৰু মাছ আছিলে তাৰপাছত আৰু বহুদিন হ'ল বাহিৰত যোৱা নাই আৰু বাহিৰৰ বস্তু মানে কুৰকুৰি চিপ্ছ এইবোৰ খাব পোৱা নাই আৰু বহুত খাব মন গৈ আছে মোৰ নাজানো মানে কি হৈছে মোৰ কিবা বহুত আজি ৰাতিপুৱাৰ পৰা একদম কুৰকুৰিলে মনত পৰি আছে বহুত কুৰকুৰি খাব মন গৈ আছে আৰু দেউতাক আনিব দিবও মন নাই কাৰণ জানেই নহয় দেশৰ পৰিস্থিতি এনেই আৰু হাৰি আৰু দোকানত গৈ সেনেকৈ যি টি বস্তু আনিবৰ কাৰণে বেয়া পায় আৰু দেউতা ডিউটিৰ পৰা আহোঁতে মানে যিখিনি লাগতিয়াল বস্তু সেইখিনিহে আনে আৰু এইবিলাক এনেই যি টি বস্তু কিনিবৰ কাৰণে দোকানত নোসোমায় আৰু আপোনালোকেও এনেই যি টি বস্তু কিনিবৰ কাৰণে দোকানত নাযাব যিখিনি বস্তু মানে নহ'লে নহয় সেইখিনিহে আনিবৰ কাৰণে যাব আৰু সেইকাৰণে ভাবিছোঁ দেউতাক এনেই যাব নিদিওঁ কাৰণ আৰু
এইবিলাক কৰোণাৰ সময়ত দোকানত বা কাৰোবাৰ হৈও থাকিব পাৰে, সেইকাৰণে ভাবিছোঁ কুৰকুৰিটো আজি নিজে ঘৰতে বনাওঁ। কিন্তু কুৰকুৰি ঘৰত বনাব পাৰিনে নোৱাৰি মই ইউটিউবত প্ৰথমতে চাৰ্চ কৰিছিলোঁ। আৰু কুৰকুৰি বহুদিন আগত জেঠিমাই এদিন মামাহঁতৰ ঘৰত মোৰ বনোৱা মনত আছে, তেতিয়া মই বহুত সৰু আছিলোঁ। কিন্তু এতিয়া আৰু জেঠিমাক নুসুধোঁ, মই ইউটিউবত চাৰ্চ কৰি চাওঁ। মানে কুৰকুৰিটো মই ভাবিলোঁ প্ৰথমতে ঘৰত বনাব পাৰিনে, এতিয়া যোনটো মনত আহিল যে মামাহঁতৰ ঘৰতো জেঠিমাই বনাইছিলে, সেইকাৰণে ভাবিছোঁ মই ইউটিউবত প্ৰথমতে চাৰ্চ কৰি চাওঁ। আৰু এতিয়া বেছি দেৰি নকৰি মই ফটাফট ইউটিউবত চাৰ্চ কৰোঁ কেনেকৈ বনায়, আৰু যদি ইজি হয় তেতিয়াহ'লে মই বনাম, যদি বহুত টান হয় তেতিয়াহ'লে নবনাওঁ। আৰু ৰেচিপিটো চাই গম পালোঁ যে কুৰকুৰি বনোৱা বহুতেই ইজি হয়, মানে দেখি বিৰাট মনটো ভাল লাগি গৈছে। আৰু কুৰকুৰি বনাবৰ কাৰণে বহুত বেছি বস্তুৰো প্ৰয়োজন নহয়, ভাবিছিলোঁ বহুত কিবা কিবি লাগিব, কিন্তু ইমান বেছি মানে বস্তুৱেই নালাগে। ইমান কম খৰচতে কুৰকুৰি যে ঘৰত বনাব পাৰি মই গমেই পোৱা নাছিলোঁ। আৰু আপোনালোকেও এনেকৈ খাব পাৰিব যদি ভিডিঅ'টো শেষলৈ চাই থাকে তেতিয়াহ'লে। আৰু আজি ফাৰ্ষ্ট টাইম বনাম, নাজানো আৰু কেনেকুৱা হয়, ভগৱানক চিন্তি কিনে বনাওঁ। আৰু ভিডিঅ' কেইটামান চালোঁ, গোটেইকেইটাতে ছেম তেনেকুৱাকৈ বনাইছে। আৰু কি লাগে ভিডিঅ'টো শেষলৈ চাই থাকি আপোনালোকে গম পাব। আৰু এতিয়া বেছি কথা কৈ নাথাকোঁ, কাৰণ মোৰ বহুত কুৰকুৰি খাবৰ কাৰণে মন গৈ আছে। আৰু ব'লক এতিয়া পাকঘৰলৈ। কুৰকুৰি বনাবৰ কাৰণে মই প্ৰথমতে কেৰাহী এখন লৈ লৈছোঁ, আৰু কেৰাহীখন মই গেছত বহাই লোৱা নাই, টেবুলতে লৈ লৈছোঁ। আৰু এই বাতিটোৰে এবাতি চাউলৰ গুড়ি লৈ লৈছোঁ, আৰু চাউলৰ গুড়িখিনি পাতল চালনী এখনত চালি ল'ম, ঘন চালনী নহয় এইখন। চাউলৰ গুড়িখিনি চালি লোৱা হৈ গ'ল, আৰু এতিয়া ইয়াত দিম দুচামুচ বেচন, তাৰ পাছত আৰু দুচামুচ দিম ময়দা। ময়দাখিনি দিলে মানে কুৰকুৰিটো যেতিয়া আমি মানে বনাম তেতিয়া এইটো বনোৱাত সুবিধা হয়, সেইকাৰণে ময়দা দুচামুচো দি লৈছোঁ। আৰু এচিকুটমান দিছোঁ বেকিং পাউডাৰ। আৰু এতিয়া এইখিনি প্ৰথমতে ভালদৰে লৰাই ল'ম, তাৰপাছত সেই একেটা বাতিৰে এবাতি মই পানী লৈ লৈছোঁ। পানী অকণমান অকণমান দি এইখিনি ভালদৰে মিক্স কৰি ল'ম। আৰু এতিয়া মিক্স হৈ গৈছে, সেইখিনি প্ৰথমতে ভালদৰে মিক্স কৰি ল'ম গেছত দিয়াৰ আগত। আৰু এতিয়া ইয়াত দিছোঁ ৰেড চিলি পাউডাৰ অকণমান আৰু অকণমান নিমখ। এই গোটেইখিনি বস্তু মিক্স কৰাৰ পিছত এতিয়া কেৰাহীটো মই গেছত বহাই ল'লোঁ, আৰু মিডিয়াম ফ্লেমত ৰাখি এনেকৈ লৰাই আছোঁ। এনেকৈ লৰোৱাৰ পিছত অকণমান গোটা লাগি আহিলে মই ঢাকোন দি দিম। আৰু গোটেই কৰচখনত লাগি গৈছে, আৰু এতিয়া মই ঢাকোন দি 5 মিনিট সময় এনেকৈ ৰাখি দিম। গেছটো একেবাৰে মিডিয়াম ফ্লেমত ৰাখিছোঁ, মিডিয়াম নহয় ল' ফ্লেমত ৰাখিছোঁ। আৰু 5 মিনিট হোৱাৰ পাছত ঢাকোনখন গুচাই চালোঁ আৰু গেছটো অফ কৰি দিলোঁ। এইখিনি ধুনীয়াকৈ গোটা হৈছে, আৰু এইখিনি মই ঠাণ্ডা হ'বৰ কাৰণে আকৌ 5 মিনিট সময় ঢাকোন দি ৰাখি দিলোঁ। গেছটো অফ কৰি ঢাকোন দি ৰাখি দিছোঁ, আৰু এয়া মই ডিছ এখনত নমাই ল'লোঁ। তাৰপাছত হাতত অকণমান ৰিফাইন লগাই এইখিনি অকণমান সময় মঠি ল'ম। আকৌ মই হাতত অকণমান তেল লগাই এনেকৈ কুৰকুৰিবোৰ বনাই যাম। বেছি ডাঙৰকৈ নবনাওঁ, কাৰণ তেলত দিয়াৰ পিছত অকণমান ফুলিব। এনেকৈ সৰু সৰুকৈ বনাই যাম, তেতিয়াহে ইয়াৰ টেষ্টটো কিনি অনা কুৰকুৰিৰ দৰে লাগিব। এতিয়া বাকীখিনি মাক বনাব দি এতিয়া মই এইখিনি ভাজি লওঁ। কেৰাহী এখন বহাই মই তেল দি দিছোঁ, তাৰপাছত তেলখিনি অকণমান গৰম হোৱাৰ পাছত কুৰকুৰিখিনিও বহাই দিলোঁ ইয়াতে। আৰু গেছটো মই মিডিয়াম ফ্লেমতে ৰাখিছোঁ, আৰু এয়া হৈ আহিছেই। কালাৰ চাওক, লগতে ইয়াৰ শব্দটোও শুনক, কিনা কুৰকুৰিৰ দৰে লাগিছেনে? আৰু খাবলৈ মচমচীয়া হৈছে। আৰু এতিয়া এইখিনি ইয়াতে বহাই দিছোঁ, আৰু এইবিলাক মায়ে বনাই আছে, আৰু মই অকণমান খাই চাওঁ। মানে খাই ভাল লাগিছে, মানে আপোনালোকক কি কয়, এবাৰটো খালোঁ, আকৌ কেৰাহীত বহাই থোৱা আছে, আকৌ লৈ আহিছোঁ, এতিয়া খাই আছে। এপিছ আপোনালোকক খাই শুনাম। এই মানে কিনা কুৰকুৰিটো যেনেকুৱা তেনেকুৱা হৈছে, শুনিছেনে বাৰু? মচলা দিছোঁ, জলকীয়া দিছোঁ, মানে ইমান দিনৰ পৰা খাব মন গৈ আছিলে,
বহুত খাম। এতিয়া মই বারান্দাত বহি কুৰকুৰি খাই আছো। মই বাহিৰত কুৰকুৰি আমেজ লৈ থাকোঁতে এইখিনি অকণমান বেছি জ্বলাৰ নিচিনাই হ'ল, অকণমান বেছি ৰঙচুৱা হ'ল। বাৰু একো নহয়, সোনকালে নমাই লওঁ। মানে মই এইখিনি কুৰকুৰিতে আপোনালোকক দেখুৱালোঁ হয় মই কি কি মচলা ব্যৱহাৰ কৰিছোঁ, কিন্তু কালাৰটো বেছি হ'ল। বাৰু একো নহয় দিয়ক, এতিয়া এইখিনি নমাই আপোনালোকক দেখুৱাই আছোঁ মই কি কি মচলা ব্যৱহাৰ কৰোঁ। ইয়াত মই ৰেড চিলি পাউডাৰ প্ৰথমতে অকণমান দি দিলোঁ, তাৰপাছত এয়া জিৰা গুড়ি আৰু গৰম মচলা হয় চাগে দেই, মই ভালকৈ গম নাপাওঁ। তাৰপাছত এয়া অকণমান চেনি গুড়ি আৰু এয়া হৈছে নিমখ। এতিয়া এইখিনি ভালদৰে মিক্স কৰি ল'ম। কালাৰটোহে অকণমান বেয়া হ'ল, ইয়াৰ আগৰ কুৰকুৰিখিনি আপোনালোকে দেখিছে নহয় কালাৰটো কেনেকুৱা হৈছিলে, কিন্তু এইখিনি কালাৰটোৰ কাৰণে বেয়া নাপাব আৰু মোৰ নিজৰ ভুলৰ কাৰণে এনেকুৱা হ'ল আৰু। খাই বাৰু বেয়া লগা নাই, তথাপিও দেখাত বেয়া হ'ল আৰু এইটো মোৰ নিজৰে ভুল জানেনে, মোৰ মানে পাপ লাগিছে। আধা বনাওঁ আকৌ এইখিনি খাওঁ তেনেকুৱা কৰি আছোঁ যে সেইকাৰণে, আৰু খাব কিন্তু বহুত ভাল হৈছে সঁচাকৈ কৈছোঁ। আৰু এইখিনি দেখাত অকণমান জ্বলাৰ নিচিনা হৈছে, কিন্তু মানে কালাৰটোহে বেয়া হৈছে, কিন্তু খাবলৈ একদম ধুনীয়া, আপোনালোকে চাগে গম পাইছে। আৰু আশা কৰোঁ আপোনালোকে এনেকৈ খাই চাব পাৰিব। আৰু এতিয়াতো বন্ধ, এনেকৈ আৰু এনেকৈ যোৱাতকৈ আৰু এইটো বহুত কম খৰচতে বহুত বস্তু মানে বহুত পোৱা গৈছে, কিন্তু দোকানত হ'লেতো ইমানখিনি নাপায়, 5 টকাটো অকণমানহে পায়। আৰু আশা কৰোঁ আজিৰ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে, আৰু যদি ভাল পালে তেতিয়াহ'লে লাইক কৰিব, আৰু এই চেনেলটো যদি আপোনালোকে পোনপ্ৰথমবাৰৰ বাবে চাই আছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি অলপ প্লিছ কৰিব, আৰু আপোনালোকৰ মতামত কমেণ্ট কৰি জনাব। আৰু এই কুৰকুৰি ৰেচিপি আগতে আপোনালোকে এনেকুৱা বনাই খাই পাইছেনে নাই সেইটোও জনাব, আৰু যদি নাই পোৱা তেতিয়াহ'লে সোনকালে এবাৰ হ'লে বনাই খাই চাব। এতিয়া বাই বাই, আকৌ নেক্সট ভিডিঅ'ত লগ পাম।